এক্সিডেণ্টটো হৈছে দেখিছে গাড়ীখন আহি আছে আপোনাৰ টুলুঙীয়া ছাইডৰ পৰা আহি আছে আৰু বাইকখন যিটো দেখিছোঁ কোনটো ছাইডৰ পৰা আহিছে একজেক্টলি আমি ক'ব নোৱাৰিম কিন্তু বাইকখনে সম্পূৰ্ণ ৰং টেগত আহিছে ৰং টেগত আহি পেলাই ট্ৰাকখনৰ তলত সোমাইছে জ্বলি গৈছে যে জ্বলি গৈছে মানে বাইকৰ টেংকিৰ যিটো তেল আছে সম্ভৱ এই টেংকিৰ তেলটো ওলাই গৈছে ওলাই যোৱাৰ লগে লগে বাইকখন জ্বলি গৈছে আৰু যিজন ৰাইডাৰ আছিলে ৰাইডাৰ গোটেই কাপোৰ কানি সম্পূৰ্ণ জ্বলি গৈছে তেওঁ মানে গোটেই দেহাটোৱে ওলাই পৰিছে দেহাটো জ্বলি গৈছে আমি লগে লগে গম পাই আহি গ'লোঁ আহি পাই দেখোঁ ট্ৰাকৰ ড্ৰাইভাৰ পোৱা নাই আৰু এজন আমি ছাছপেক্ট কৰিছোঁ বাইকৰে ৰাইডাৰ হ'ব যিজনৰ মানে ডেথ হৈছে অলৰেডি স্পটতে তেওঁৰ নাম ধাম এতিয়ালৈকে আমি একো জানিব পৰা নাই ক'ৰ পৰা আহিছিলে ক'ৰ ল'ৰা কি কথা একো নাজানো আমি যিটো পজিশ্যনত দেখা পাইছোঁ এক্সিডেণ্টটো মানে বাইকখনৰে আমি ফল বুলি ক'ব লাগিব এতিয়ালৈকে আমি যিটো দেখা পাইছোঁ সম্পূৰ্ণ ৰং ছাইডত গৈ পেলাই বাইকখন ট্ৰাকখনৰ তলত সোমাই গৈছে আৰু লগে লগে আমি বডিটো আপোনাৰ এম্বুলেঞ্চৰ দ্বাৰা হেৰি বঙাইগাঁও চিভিললৈ পঠাইছোঁ আৰু গাড়ীও বহুত জাম হৈ গৈছিলে একৰ্ডিংলি আমি গাড়ীবোৰ বাৰু ক্লিয়াৰ কৰিলোঁ এতিয়া কেৰেং মাতিছোঁ লোড আছে গাড়ীখনত কি লোড আছে আমি চাব পৰা নাই তিনিখন কেৰেং হেৰি ফায়াৰ ব্ৰিগেডৰ দ্বাৰা জুই নুমুওৱা হৈছে সম্পূৰ্ণ ট্ৰাকখনৰ ইঞ্জিনটো জ্বলি গৈছে বডিটো জ্বলিবলৈ নেপালে তাই মানে আমাৰ মানে হেৰি ফায়াৰ ব্ৰিগেডে আহি এইটো মানে নিৰ্বাপিত কৰিছে আৰু এতিয়ালৈকে চেষ্টা কৰি আছোঁ পিঅ'ৰ পৰা আমি ট্ৰাকখন নিব পৰা নাই ট্ৰাকৰ মানুহ কোনো পোৱা নাই সেইখিনি ধন্যবাদ জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি সাচাৰ্য ভৰত ৰাজ।